দাসৰ ঘৰত যাম। এইখন কচুতলাত আহিছোঁ, ইয়াতে অলপ ৰখিছোঁ। চ' দিগন্ত দা এনেকুৱা বাইক বনাইছে মানে আপোনালোকে চাব। ইয়াৰ ইউটিউব চেনেল আছে এটা দিগন্ত, মই ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম, আপোনালোকে যাব আৰু ইয়াক মৰম দিব। বহুত কষ্ট কৰি আছে, চ' আপোনালোকে দেখিব। এতিয়া মই দিগন্তৰ দা ঘৰত আহিছোঁ। চ' এতিয়া মই বাইকখন দেখিব আহিছোঁ। দিগন্ত দা এখন বঢ়িয়াকৈ বাইক বনাইছে, য'ত মাটিত আৰু পানীত দুটাতে চলা যায়। চ' এইখন আজি চাৰ্জ নাই, চ' চাৰ্জ থাকিলে কেতিয়াবা চলাই দেখাম আৰু আপোনালোকক এটা ফুটেজ দেখাই দিম। চ' দিগন্ত দা গোৱালপাৰা কলেজত পঢ়িছিল ছায়েন্সত। চ' আপুনি কেতিয়াৰ পৰা এইবোৰ বনাই ষ্টাৰ্ট কৰিছা? মই হাই ছেকেণ্ডেৰীৰ পিছৰ পৰা মানে 4-5 বছৰ আগৰ পৰাই মই এইবোৰ বনাওঁ। তো তথাপি কলেজ যিহেতু আছিল কণ্টিনিউ, তো সিমান এটা একো বনাব পৰা নাছিলোঁ। তো এতিয়া কলেজ নাই, এইখন ডিগ্ৰী পাছ কৰাৰ পিছত এইখন বনালোঁ। চ' দিগন্ত দা আগত বহুত বস্তু বনাইছিল, এতিয়া এইখন বনাইছে, য'ত ইণ্ডিয়াত প্ৰথম ন এইখন, ইণ্ডিয়াত প্ৰথম ইয়াতে আছে। চ' এইটো বহুত ভাল লগা কথা। আৰু দিগন্ত দা চেনেলটো ডিছক্ৰিপশ্যনত আছে, চ' আপোনালোকে যাব। দিগন্ত দা বনাইছে বহুত কষ্ট কৰি। আৰু দিগন্তৰ ইউটিউব চেনেলটোৰ নাম কি আছে? দিগন্ত 017। দিগন্ত 017 ইউটিউব চেনেলত সোমাই কিনে আপোনালোকে ভিডিঅ'টো দিগন্তৰ বাইকখনৰ বস্তুবোৰ জানিব পাবি। চ' এতিয়া মই দিগন্ত ভাইক অলপ বস্তু সুধিম, এইখন বাইক কেনেকৈ বনাইছে, চ' সি অলপ জনাই দিব আমাক। চ' কৈ দিয়ক দিগন্ত ভাই, এইখন মানে কি ফিউচাৰ্ছ আছে মানে, আৰু এইখন দেখিছোঁ পানীতো চলা যায়। হয়, মানে এইখন প্ৰথমতে এখন চাইকেল আছিলে। ইয়াতে মানে যিবোৰ বস্তু ব্যৱহাৰ কৰা হৈছে গোটেইখিনি ৱেষ্ট মেটেৰিয়েল। তো প্ৰথমতে চাইকেল, তাৰপিছত আমাৰ গাড়ীৰ টিউব, আৰু আপোনাৰ এইটো চাইছে, এইটো এটা বল এটা, আৰু আগৰটো এইটো এটা ৱেষ্ট মেটেৰিয়েল। গোটেইখিনি মানে ইয়াতে যি ব্যৱহাৰ কৰা হৈছে গোটেইখিনি ৱেষ্ট মেটেৰিয়েল। থাৰ্মকল, কাৰ্ডবৰ্ড আৰু ইলেক্ট্ৰিক কম্পনেণ্ট। ইয়াতে এইখন ইলেক্ট্ৰিক হয় ফুললি, ইয়াতে মটৰ আৰু বেটাৰী ইউজ কৰা আছে। তো আপোনালোকে দেখা পাৰে এখন জেনেৰেল বাইকত যি ফিচাৰ্ছ থাকে গোটেইখিনি ইয়াতে আছে। তাৰ এডভান্স বেলেগ বুলি ক'ব গ'লে যিটো ৱাটাৰ মোডটো, এইখন বাইকত দুটা মোড আছে, এখন ৰ'ড মোড আৰু এটা ৱাটাৰ মোড। এইটো যেতিয়া ৰ'ড মোডখন মানে সেইখন যেতিয়া ৰাস্তাত চলে, আৰু ৱাটাৰ মোডটো পানীত চলাৰ কাৰণে। তো মই দেখাই দিছোঁ এবাৰ, এইটো আমাৰ চাবিটো, এইটো কমপ্লিট নিজে বনোৱা হয়। তো চাবিটো দিয়াৰ লগে লগে আমাৰ বাইকখন অন হৈ গ'ল। অন হোৱাৰ পিছত আপোনাৰ যেতিয়া দেখিব পাৰে আপোনালোকে, এইটো জাষ্ট এটা স্মাৰ্টফোন লগাইছে, তাতে মিটাৰটো আপোনালোকে এনালগ শ্ব' কৰিছে। তোমাৰ এইখন কণ্ট্ৰলাৰ চেম্বাৰ হয়। ইয়াতে আপোনালোকে লাইট চাইট কণ্ট্ৰল কৰা, লাইট হৰেণ এইটো হয় তাৰ কাৰণে। আৰু আপোনাৰ যিটো বাইকখন কণ্ট্ৰল কৰিব, ইয়াতে আপোনাৰ চাবিটো দিয়াৰ পিছত এইটো আমাৰ নিউট্ৰেল, এইটো ফ্ৰণ্ট গিয়াৰ, এইটো বেক গিয়াৰ। আৰু মানে বেক গিয়াৰো আছে মানে। হয়, যিটো পানীতে চলিব। আৰু এইটো আমাৰ যেতিয়া বাইকখন মাটিত চলিব, এইটো ফ্ৰণ্ট গিয়াৰটো দিয়াৰ পিছত এইটো ঘূৰালে এইখন আমাৰ যাব ধৰিব। চাকাটো দেখাই দিওঁ, এইটো ঘূৰিছে। দেখিব পাৰে চাকাটো ঘূৰাই আছে ইয়াতে। চ' এতিয়া বেছি চাৰ্জ নাই। আৰু এইখন আমাৰ যেতিয়া মানে পানীত চলোৱা হ'ব, তাৰপিছত আমাৰ এইটো অন কৰাৰ পিছত আৰু এটা চুইচ আছে, এইটো দিয়াৰ লগে লগে আমাৰ টিউব দুটাই ফুলিব ধৰিব। তাৰপিছত অট'মেটিক মানে পাম্প লৈ লয়। তাৰপিছত এইটো ৰ'ড মোড লৈ, ৱাটাৰ মোড লৈ যেতিয়া এক্টিভ হৈ থাকিব। এইটো মানে বেছিক এটা মানে এক্সট্ৰা ফিউচাৰ আছে, মানে এইটোত মানে পানীটো চলিব, আৰু এইটো মানে পাম্প দিব নালাগে, যে ষ্টাৰ্ট হৈলে মানে এইটোত এটা ফিউচাৰ আছে, এতিয়া মানে অট'মেটিক পাম্পটো হৈ যায়। চ' এইটোৰ কাৰণে এইখন বাইকখন ইউনিক কৰি দিয়ে, সেইটোৰ কাৰণে। আৰু এইখন ব'ৰ্ড বনাইছিল এখন। চ' দিগন্ত দাৰ ঘৰত গ'লোঁ আজি মই। চ' সি এটা মোক ফুটেজ দিলিতো, য'ত এইখন বাইক বনাইছে সি মাটিত আৰু পানীটো চলাই যায়, আৰু সি চলাই দেখাই দি আছে। চ' আপোনালোকে দেখিব পাৰে, এতিয়া এইখন পানীত চলাব, বহুত কষ্ট কৰি আছে। প্লিজ আপোনালোকে ছাপোৰ্ট কৰিব। আপোনালোকে দেখিব পাৰে এইখন এইবাৰ পানীত চলাব, আৰু এইটো চুইচ অন কৰাৰ পাছত টিউবটোত অট'মেটিক পাম্প হৈ যায়, তাৰপিছত এইখন চলাব পাৰে আপোনালোকে পানীত।
পানীত আৰু মাটিতে চলা যায় আৰু এইখন দেখিব পাৰে এইখন জাষ্ট জেনেৰেল বাইকৰ নিচিনা এইখন খালি মাটিত চলা যায় আপোনালোকে এইটো দিগন্ত ৰুম য'ত ইয়াতে মানে দিগন্ত দা আমাৰ ইয়াতে থাকে চ' এইটো একজেক্ট লোকেশ্যনটো ইমান ভালকৈ নাজানো এতিয়া দিগন্ত দা কৈ দিব আপোনালোকক চ' আপোনালোকে চাব পাৰে এইটো দিগন্ত ৰুম আৰু ইয়াতে ইমান কষ্ট কৰি এইখন বাইকখন বনাইছে চ' এয়া আমাৰ দিগন্ত আপুনি অলপ একজেক্ট লোকেশ্যনটো কৈ দিয়ক মানে আপোনাৰ যি আমাৰ কাবাইটিৰি আছে কাবাইটিৰি আমাৰ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ যোগীঘোপা কাবাইটিৰি আছে ন কাবাইটিৰিৰ পৰা সোমাই আহিব লাগে তাৰপিছত বালাপাৰা পায় আৰু বালাপাৰাৰ পৰা যিকোনো তাতে অটো ড্ৰাইভাৰবোৰ আছে বহুত বাজাৰত যদি কৈ দিয়ে কচুদোলা কোনফালে যাব লাগে তো সিহঁতে ডাইৰেক্ট কচুদোলাত লৈ আহিব সিহঁতে তাৰপিছতে কচুদোলাত যিকোনো মানুহক আহি সুধিলেই হ'ল যে দিগন্তৰ ঘৰ ক'ত তো তাৰপিছতে আমাৰ ঘৰত লৈ আহিব মানুহ কৈ দিব পাৰিব ঠিক আছে